চাইনিজ বুজি পায়নে? বুজি পায়নে চাইনিজ? ময়ো বুজি নাপাওঁ। মই বুজি নাপাওঁ। চাইনিজ মই ক'ব পাৰোঁ, পঢ়িব নোৱাৰোঁ খালি। টিংখঙৰ মঞ্চত দৰ্শকৰ সৈতে জুবিনৰ ৰগৰ। এটা চাইনিজ গান গাওঁ। বুজি পায়নে চাইনিজ? মই বুজি নাপাওঁ। চাইনিজ মই ক'ব পাৰোঁ, পঢ়িব নোৱাৰোঁ খালি। কিবা গালোং নাজানো গাওঁ। ন পুৰণি গীতৰ লগতে মঞ্চত সহশিল্পীৰ সৈতে জুবিনৰ ধেমেলীয়া কথা। এতিয়া ছোৱালীজনী মাতিছোঁ, তাইৰ নাম পাঞ্চনা ৰাভা। তাই ৰাভা জনগোষ্ঠীয়, খুব ভাল গায়, খুব সুন্দৰ গায়, দেখিবলৈ ৰসগোল্লাটোৰ নিচিনা। মুখখন দেখুৱাই দিয়ে আকৌ। নতুনকৈ চুলি তুলি কাৰ্ড কৰি আহিছে, এতিয়া আৰু অলপ বেলেগ হৈছে দেখিবলৈ। ঐ নাহৰ যাচিবি নে পানী টুকি বিয়াহৰ, ঐ নালাগে ভোক ভাগৰ, ঐ নাহৰ ভৰ দুপৰ, ঐ নাহৰ। লগতে টিংখঙৰ বিধায়ক বিমল বৰাক কাষত লৈ জুবিনে ৰোমন্থন কৰিলে পুৰণি দিনবোৰৰ মিঠা স্মৃতি। আপোনালোকৰ বিধায়ক